হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালেই আছে। বৰ্তমান আমাৰো ভালেই। পুনৰ আজি DIY এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু এই DIYটো কৰিছিলোঁ, এই দুটা বটল মই আপোনালোকক কৰি দেখুৱাম। আৰু এই বটলকেইটা দেখিছেনে, ফ্ৰষ্টেড বটল হয়। আৰু এই ফ্ৰষ্টেড বটলটোতো মই কেনেকৈ ঘৰতে বনালোঁ সেইখিনিও আপোনালোকক দেখুৱাম। তেন্তে ব'লক ভিডিঅ'টো বেছি দেৰি নকৰি ষ্টাৰ্ট কৰোঁ। আৰু এতিয়া ফ্ৰষ্টিং ইফেক্টটো আনিবৰ কাৰণে মোক লাগিব এই গ্লু ৱালটো। এইটো অল পাৰপাছ গ্লু হয়। মই এইটো এমাজনৰ পৰা লৈছিলোঁ। ইয়াত বহুত দোকানত বিচাৰিলোঁ কিন্তু নাপালোঁ। 129 হয় ইয়াৰ প্ৰাইচটো। এলমাৰ্ছ গ্লু ৱাল। আৰু আপোনালোকে ফেভিকলো ইউজ কৰিব পাৰে, কিন্তু ফেভিকল ইউজ কৰিলে ইমান ভালকৈ ইফেক্টটো নাহে। এতিয়া মই গ্লুখিনি উলিয়াই লৈ ভালকৈ বটলত লগাই বা ইউজ নোহোৱা ব্ৰাছ এডাল ল'ব, সেইডালৰ সৈতে গোটেই বটলটোতে কৰি ল'ব আৰু তাৰপাছত শুকাবলৈ দিব সময়। আৰু শুকোৱাৰ পাছত চাওক ইমান ধুনীয়াকৈ আহিছে ফ্ৰষ্টিং ইফেক্টটো। এতিয়া মই বটলটোত আঁকিবৰ কাৰণে এটা এক্ৰেলিক কালাৰ লৈছোঁ। আপোনালোকে ফেব্ৰিক্ৰেলো ল'ব পাৰে। আৰু একদম সৰু ব্ৰাছ 0 আৰু 00 ব্ৰাছ লৈছোঁ। লৈ পেলাই ধুনীয়াকৈ এজোপা মই গছ আঁকিম। আপোনালোকে চাই থাককচোন ভিডিঅ'টো। গছজোপা ধুনীয়াকৈ আঁকি হোৱাৰ পাছত তলত অকণমান ঘাঁহ দিছোঁ আৰু ছোৱালী এজনী আৰু ল'ৰা এটা আঁকিম। মই এতিয়া এক্ৰেলিক কালাৰ ৰেডটো লৈ পেলাই ৰেণ্ডমলি হাৰ্ট শ্বেপ দি দিছোঁ গছডালৰ মাজে মাজে। এতিয়া আহিছোঁ মোৰ নেক্সট বটলটোলৈ। আৰু এই বটলটো একেধৰণে মই গছ এজোপা আঁকিছিলোঁ। এইজোপা অলপমান সৰুকৈ আঁকিছোঁ যিহেতু বটলটো সৰু। আৰু তলত এটা মই হৰিণা দিম। তেন্তে চাই থাককচোন ভিডিঅ'টো। বটলটোত ধুনীয়াকৈ গছজোপা আঁকি লোৱা হোৱাৰ পাছত এতিয়া মই এটা হৰিণা আঁকিম। আৰু হৰিণা আঁকিবৰ কাৰণে এটা মই প্ৰিণ্ট আউট লৈছিলোঁ হৰিণা থকা। আপোনালোকে যদি নিজে আঁকিব পাৰে তেন্তে কোনো প্ৰব্লেম নাই। মই হৰিণাটো প্ৰথমতে ধুনীয়াকৈ কাটি ল'লোঁ। তাৰপাছত এতিয়া মই ব্ৰাছ এডালৰ সৈতে ভিডিঅ'ত দেখুওৱাৰ দৰে তেনেকৈ মই ট্ৰেচিং কৰি ল'ম। আৰু এতিয়া মই এটা পিংক কালাৰ লৈছোঁ। আৰু পিংক কালাৰটোৰ সৈতে মই গছজোপাৰ মাজে মাজে ৰেণ্ডমলি ডট ডট দি দিম।
আৰু ফাইনেলি মোৰ বটলকেইটা হৈ গ'ল আৰু চাওকচোন ফেইলাইটকেইটা সোমোৱাই দিয়াৰ পাছত ইমান ধুনীয়া লাগিছে নহয় জানো আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে যদি ভাল লাগিলে তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু যিসকলে আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ছবিলাক আপোনালোকে অতি সোনকালে পাব তেন্তে পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ বাই বাই